অ'কে ষ্টুডেণ্টছ আগৰ দুটা এক্সামপুল দিলোঁ টুৱেণ্টি ফাইভ পাৰ্চেণ্ট আৰু এইট্টি পাৰ্চেণ্ট যদি এনেকুৱা একজামপুল এটা দিওঁ ছাপ'জ থাৰ্টি ওৱান পাৰ্চেণ্ট চ' থাৰ্টি ওৱান পাৰ্চেণ্ট মিনছ হোৱা থাৰ্টি ওৱান বাই হাণ্ড্ৰেড এতিয়াতো চোৱা থাৰ্টি ওৱান আৰু হাণ্ড্ৰেডকতো কোনো নাম্বাৰ দুয়োটাকে ডিভাইড নাযায় কাৰণ কি আমি জানোৱেই যে থাৰ্টি ওৱান ইজ দ্য প্ৰাইম নাম্বাৰ চ' ইয়াততো কটা কাটি নাযায় নগ'লে দিছ ইজ দ্য এনচাৰ এইটো এনেকৈ থাকিব অ'কে এইটো নাম্বাৰ ফ'ৰ অলপ টাফ হয় এইটো ভালকৈ মন দিবা যদি ডেচিমেলত থাকে মানে ফিফটিন পইণ্ট ফাইভ পাৰ্চেণ্ট তোমালোকৰ বুকত আছে হে বুকত আছে বুকৰ বুকত কেনেকৈ কৰাই আছে মই ঠিক তেনেকৈ কৰি দিয়া নাই অ'কে মই বেলেগকৈ কৰি দিছোঁ চাই থকা ফিফটিন পইণ্ট ফাইভ পাৰ্চেণ্ট এইটো কিহত নিব লাগে ফ্ৰেকশ্যনত নিব লাগে এতিয়া মই আগতে কৈছোঁ কি পাৰ্চেণ্ট মিনচ ডিভাইডেড বাই হাণ্ড্ৰেড যিকোনো পাৰ্চেণ্ট অ'কে পাৰ্চেণ্ট মানে ডিভাইডেড বাই হাণ্ড্ৰেড চ' ফিফটিন পইণ্ট ফাইভ পাৰ্চেণ্ট মিনচ ফিফটিন পইণ্ট ফাইভ ডিভাইডেড বাই হাণ্ড্ৰেড বা বাই হাণ্ড্ৰেড তেনেকৈ লিখিলোঁ আমি অ'কে তাৰপিছত কি কৰিবা তাৰপিছত ডাইৰেক্ট আৰু পইণ্টটো নাথাকা বুলি ভাবা ওপৰত পইণ্টটো নাথাকা বুলি ভাবা ফিফটিন পইণ্ট ফাইভৰ পইণ্টটো নাই বুলি ভাবা আৰু জাষ্ট কাটা কাটি কৰা কিৰে কটা কাটি কৰিবা হা ট্ৰাই টু ডু চিম্প্লেছ ফ্ৰম ফাইভেৰে কৰা ফাইভেৰে কি হয় টুৱে হাণ্ড্ৰেড অফ টুৱেণ্টি যায় আৰু ওপৰত ওৱান হাণ্ড্ৰেড ফিফটি ফাইভ বুলি ভাবা এইটো তেতিয়া থাৰ্টি ওৱান হ'ব হয়নে চ' পইণ্টটো ক'ত হ'ব ফ্ৰম ৰাইট চাইড ৰাইট চাইডে এটা নাম্বাৰৰ পিছত পইণ্ট থ্ৰী পইণ্ট ওৱান মানে কি হ'ল থ্ৰী পইণ্ট ওৱান বাই টুৱেণ্টি দিছ ইজ অলছো এনচাৰ কোনোবাই যদি এনেকৈ থৈ দিয়ে যে থ্ৰী পইণ্ট ওৱান বাই টুৱেণ্টি অঁ দিছ ইজ অলছ' এনচাৰ কাৰণ এইটো আমাক ফ্ৰেকশ্যনত নিব কৈছে গতিকে থ্ৰী পইণ্ট ওৱান বাই টুৱেণ্টি এটা ফেকশ্যন হ'ল হয়নে চ' তেনেকৈ থ'লেও হ'ব আৰু যদি বোলে নহয় ছাৰ বোলে সেই কৰোঁ হোল নাম্বাৰ কৰোঁ থ্ৰী পইণ্ট ওৱান ছাৰ ডেচি মেলত আছে আমি হোল নাম্বাৰ কৰোঁ তেতিয়াহ'লে কি হ'ব থ্ৰী পইণ্ট ওৱানক যিহেতু এটাৰ পিছত পইণ্ট আছে ফ্ৰম ৰাইট চাইড গতিকে ইন টু টেন কৰিলে এইটো কি হ'ব থাৰ্টি ওৱান হ'ব একজাম পাৰিব আগতে আমি ডেচিমেল চেপ্তাৰত পাই আহিছোঁ মানে ওপৰত ইনটু টেন কৰিলে তলতটোতো কি ডিনৰ লগতো ইনটো টেন কৰিব লাগিব গতিকে ওপৰত হ'ব থাৰ্টি ওৱান তলত হ'ব টুৱেণ্টি ইন্টু টেন টু হাণ্ড্ৰেড থাৰ্টি ওৱান বাই টু হাণ্ড্ৰেড এইটো এন্সাৰ কোনোবাই কৰে বোলে থ্ৰী পইণ্ট ওৱান বাই টুৱেণ্টিয়ে এনেকৈ লিখি থয় বা এনেকৈ যদি কৰে আৰু বেছি ভাল থাৰ্টি ওৱান বাই টু হাণ্ড্ৰেড ছেম বহুত হাৰ ছেম থ্ৰী পইণ্ট ওৱান বাই টুৱেণ্টি এ হাণ্ড্ৰেড থাৰ্টি ওৱান বাই টু হাণ্ড্ৰেড বহুত হাৰ ছেম অ'কে যেনেকৈ থয় নিজা কথা নেক্সট এইটো মেথছে নাম্বাৰ ফ'ৰ আমি এইবাৰ কেনেকৈ কৰিছোঁ চোৱা এইটো অলপ ইজি মেথড হ'ব পাৰে চোৱা ফিফটিন পইণ্ট ফাইভ পাৰ্চেণ্ট অ'কে আমি কিহত নিম ফ্ৰেকশ্যনত নিম আমি জানো যে কি ফ্ৰেকশ্যন মিনছ চৰি পাৰ্চেণ্ট মিনছ আউট অফ হাণ্ড্ৰেড চ' আমি পাৰ্চেণ্টটো নাভাবোঁ জাষ্ট এনে ফিফটিন পইণ্ট ফাইভটো ভাবা ফিফটিন পইণ্ট ফাইভ পাৰ্চেণ্টটোৰ কথা বাদ দিয়া চ' ফিফটিন পইণ্ট ফাইভক তুমি যদি ফেকশ্যনত লিখা তেতিয়া ইউ কেন ৰাইট ওৱান ফিফটি ফাইভ বাই টেন ইউ কেন ৰাইট লাইক দিছ অ'কে বুজি পালানে মানে পাৰ্চেণ্ট চিম্বলৰ পাৰ্চেণ্টালৰ কথা বাদ দিয়া জাষ্ট ফিফটিন পইণ্ট ফাইভ ফিফটিন পইণ্ট ফাইভ মিনচ যদি ফেকশ্যনত কনভাৰ্ট কৰা ওৱান হাণ্ড্ৰেড ফিফটি ফাইভ বাই টেন এটাৰ পিছত পইণ্ট আছে ফ্ৰম ৰাইট চাইড এইটো ডেচিমেলত পৰি আহিছোঁ কিনে তাৰপিছত এই পার্সেন্ট ডালের সলনী পার্সেন্ট পার্সেন্ট মিনস ওয়াট ডিভাইডেড বাই হান্ড্রেড সোনে লিখিস ডিভাইডেড বাই হান্ড্রেড ওকে তার ওয়ান ফিফটি ফাইভ বাই টেন এই ফ্রেকশন টাইপ হল নে সো ইন্টু করে দিল ইন্টু করে দিলে কি হয় রাইট সাইডে রিসিপ রকাল হয়ে যায় ওয়ান বাই হান্ড্রেড উলটি যায় এই হান্ড্রেড তো উলটি গেছে ওয়ান বাই হান্ড্রেড ওকে তারত কি হয় তলে তলে মাল্টিপ্লাই করার উপরে উপরে মাল্টিপ্লাই তলত কি আছে টেন এবারে হান্ড্রেড আর ওপর ওয়ান ফিফটি ফাইভ ইন্টু ওয়ান মানে ওপৰৰ ডাল ওৱান ফিফটি ফাইভ তলত ডাল টেন ইন্টু হাণ্ড্ৰেড থাউজেণ্ড চ' তাৰপিছত চিমপ্লেছ ফৰ্ম তাইটো চিম্প্লেছ ফৰ্ম ফাইভেৰে কটা কাটি কৰিছোঁ ফাইভেৰে কটা কাটি কৰিলে তলত পাৰোঁ টু হাণ্ড্ৰেড ওপৰত পাৰোঁ থাৰ্টি ওৱান থাৰ্টি ওৱান বাই টু হাণ্ড্ৰেড চ' এনেকৈও পাৰি এইটো এইটো এনেকৈও পাৰি কেনেকৈ পাৰি ফাৰ্ষ্টতে কি কৰিলোঁ ফিফটিন পইণ্ট ফাইভটোক ফ্ৰেকশ্যনত লিখিলোঁ ফিফটিন পইণ্ট ফাইভ ডেচিমেলৰ পৰা ফ্ৰেকশ্যন কেনেকৈ নিয়ে আমি শিকিছোঁ নহয় আগতে যে ফ্রম রাইট সাইড এটার পিছত পয়েন্ট আছে গতিকে ডিভাইডেড বাই টেন ওয়ান ফিফটি ফাইভ বাই টেন তারপর পার্সেন্ট সিম্বল আছে পার্সেন্ট মিনস ডিভাইডেড বাই হান্ড্রেড ডিভাইড দিল হান্ড্রেড লিখিল হয় না সো তারপিছি কি করল ওয়ান ফিফটি ফাইভ বাই টেন ইন্টু যেহেতু একটু ফ্রেকশনের এটা হল গাড়ি ইন্টু কই দিলে রাইট সাইডতো কি হয় রেসিপটকে লয় ওয়ান বাই হান্ড্রেড হল সেই তলে তলে মাল্টিপ্লাই উপরে উপরে মাল্টিপ্লাই তারপর কাটা কাটি ওকে চ' ফ'ৰ নাম্বাৰ কুৱেশ্যনটো তুমি একদম ভালকৈ চাবা দুটা মেছেজত মই শিকাই দিলোঁ যিটোত কৰা তেনেকৈ কৰিবা অ'কে